নমস্কাৰ। কাব্যকানন নাহৰকটীয়াৰ পৰা মই মনালিছা সন্দিকৈ মই আবৃত্তি কৰিবলৈ লৈছোঁ নৌকান্ত বৰুৱাদেৱৰ কবিতা ক্ৰমশ এটা সাধু কথা। এইখন দেশ আমি চিনি পাওঁ, ইয়াৰে ৰজাৰে বাৰী কোঁৱৰৰ সাধু কথা আমি যুগ যুগ ধৰি নতুন গঢ়েৰে গঢ়িছোঁ। তেজীমলা মৰি ভোগ জৰা হয়, ৰাজকোঁৱৰৰ সোণৰ কাঠিত পাতাল পুৰীৰ ৰাজকুঁৱৰীৰ টোপনি ভাগে। ওপৰত কাৰ পাখিৰ শব্দ, কলৰ ড্ৰেগন, তাঁতৰ শালত চিলনিৰ যি চক খাই উঠে, মাথো চক খাওঁ। জানিছিলোঁ জানো এইখন মৰা দেশ, এয়া নৈৰ পাৰ। হাউদৰ ডিঙা বেহালৈ অবোধ কেতেকী হয়, এলাগী ৰাণীৰ চকু পানী সৰে। ডাইনী বুঢ়ীৰ হাতত কিমান ৰজাৰ পুতেক মৰে। এইয়ে নৈৰ পাৰ। শামুকৰ খোলা ৰ'দত জিলিকি চকুত পিয়াহ লগাই, পানী ক'ত পানী ক'ত সেউজীয়া পাৰৰ ধাননি। কাগজৰ পোকে খাই গ'ল নেকি কবিতাৰ সেই ৰং। লুইত শুকান, লুইতত পানী নাই, পাত কুঁৱাবোৰ পাতালৰ বিষ অহা বাট। এটোপা পানী বিলৰ শুকান বোকাৰ মাজত, শুকান মাছৰ কাঁইটত লাগি ওলাই আমাৰ লুণীয়া তেজ। পানী ক'ত পানী, পাতালৰ পানী, আকাশৰ পানী। নগা পাহাৰৰ টিঙৰ সিপাৰে মেঘ জানো সেয়া, চিয়াঁহীৰে কলা ব্লটিং কাগজ। পানী ক'ত পানী নাই। চাকিনা তোমাৰ জিভাৰ ৰসেৰে কিমান জীয়াই ৰাখিবা ইতিহাস জোৰা কাৰবালা মৰু প্ৰান্তৰ। তেজ ঘড়ীটোৰ ৰঙা তেজবোৰ পৰি পৰি শেষ হ'ল। লীলাৰ ডিঙিৰ মণি সৰি পৰি বীজ গণিতৰ সৃষ্টি হয়, কিন্তু সময় নৰয়। কমলা কুঁৱৰী জলকুঁৱৰৰ সপোন মিছানে। পানী ক'ত পানী কিমান হ'ল। স্বৰ্গদেউ নাই, সময়ো যে নাই, আমাক এই কোৱা পানী বা কিমানে হ'ল। কমলা কুঁৱৰী বুৰি গ'ল, কমলা কুঁৱৰী বুৰি গ'ল, আৰু ইতিহাস জুৰি পৰি ৰ'ল মাথো শুকান হাড়ৰ সিজু কাঁইটৰ দেশ, মৰা পৃথিৱীৰ দেশ। হাউদৰ নাও তথাপি চলিছে, হাউদৰ নাও খৰাং মাটিতো চলে। পানীৰ পিয়াহ হাউদৰ নাই, মাথোন সোণৰ পিয়াহ। পানী দিম বুলি আমাৰ চৰাতে গাঁত খানি খানি সোণ বিচাৰোতে, হাউদে কেৱল পালে হেজাৰ হেজাৰ ফুল কোঁৱৰৰ, মণি কোঁৱৰৰ, লাও খোলা আৰু জকা। আমি তাত এটা পুৰণি সাধুকে শুনো। শুকান বালিত, শুকান বোকাত সিহঁতে উচুপি কান্দে। আছিলো ৰজাৰ পোতাই, তপত বালিত পৰি কান্দো আজি। আৰু বা কি বিলৈ, আৰু কি বিলৈ, কিহৰ বিলৈ। আমি জানো কি বেদনা, অসংখ্য মৃত্যুৰ হেতু। তাৰ ওপৰেদি জীৱনৰ সৰীসৃপ আহিছে বগাই। আৰু কি বিলৈ আছে কোনে জানে। ই এটা সাধু আজিওতো শেষ হোৱা নাই। ধন্যবাদ।